এসময়ত এজন অতি দুখীয়া খৰিকটীয়া আছিল। হাবিৰ মাজৰ পৰা খৰি কাটি আনি বজাৰত বেচি যি দুপইচা পাইছিল তাৰেই তেওঁ দিন নিয়াইছিল। এদিনাখনৰ কথা, আনদিনাৰ দৰে সেইদিনাও তেওঁ হাতত কুঠাৰখন লৈ হাবিলৈ খৰি কাটিবলৈ ওলাই গ'ল। হাবিলৈ গৈ তেওঁ ওখ গছ এজোপাত উঠি তাৰে এটা ডাল কাটিবলৈ ল'লে। ডালটো কাটি থাকোঁতে হঠাতে খৰিকটীয়াৰ হাতৰ পৰা কুঠাৰখন পিছলি গছজোপাৰ কাষত থকা নদীত পৰিলগৈ। নদীখনো বৰ দ আছিল। খৰিকটীয়াই নিজে যিমানলৈকে পাৰে সিমানলৈকে কুঠাৰখন বিচাৰিলে, কিন্তু কুঠাৰখন হ'লে ক'তো নাপালে। কুঠাৰখন হেৰুৱাই খৰিকটীয়া মহা সংকটত পৰিল। এতিয়া মই নতুনকৈ কুঠাৰ এখন ক'ৰ পৰা পাম? হাততচোন ফুটা কৰি এটাও নাই। ইফালে খৰি কাটি নিব নোৱাৰিলে ল'ৰা ছোৱালীকেইটাকনো কি খুৱাম? হায় মোৰ কপাল, হে ভগৱান ৰক্ষা কৰা। খৰিকটীয়াৰ কান্দোন নদীৰ জলদেৱতায়ো শুনিবলৈ পালে। তেওঁৰ মনত খৰিকটীয়াৰ প্ৰতি দয়া উপজিল। জলদেৱতা পানীৰ মাজৰ পৰা উঠি আহি খৰিকটীয়াৰ আগত দেখা দিলে। তেওঁ খৰিকটীয়াক সুধিলে, কি হ'ল তোমাৰ? তুমিনো এনেদৰে ৰাউচি তুৰি কান্দিছা কিয়? জলদেৱতাৰ কথা শুনি খৰিকটীয়াই তেওঁৰ কাহিনী বৰ্ণনা কৰিলে। খৰিকটীয়াৰ সমস্ত বৰ্ণনা শুনি জলদেৱতাই মিচিকীয়া হাঁহি এটা মাৰি আকৌ নদীত বুৰ দিলে। অলপ পাছতে জলদেৱতাই হাতত এখন সোণৰ কুঠাৰ লৈ খৰিকটীয়াৰ আগত দেখা দিলে। তাৰ পাছত তেওঁ হাতত লৈ থকা সোণৰ কুঠাৰখন দেখুৱাই খৰিকটীয়াক সুধিলে, চোৱাচোন এইখন তোমাৰ কুঠাৰ নেকি? সোণৰ চকচকীয়া কুঠাৰখন দেখি খৰিকটীয়াই তবধ মানিলে। এনেকুৱা কুঠাৰো থাকিব পাৰেনে? তাকে দেখি খৰিকটীয়াই জলদেৱতাক ক'লে, প্ৰভু, এনেকুৱা চকচকীয়া কুঠাৰ মই আগতে কেতিয়াও দেখা নাই। এইখন মোৰ কুঠাৰ নহয়। খৰিকটীয়াৰ কথা শুনি জলদেৱতা পুনৰ পানীৰ মাজলৈ সোমাই গ'ল আৰু এইবাৰ হাতত এখন ৰূপৰ কুঠাৰলৈ ওলাই আহি খৰিকটীয়ালৈ কুঠাৰখন আগবঢ়াই ক'লে, আগৰখন নহয় যেতিয়া এইখনেই তোমাৰ কুঠাৰ, লোৱা। ৰূপৰ কুঠাৰখন দেখি খৰিকটীয়াই ক'লে, এইখনো মোৰ কুঠাৰ নহয়, মোৰখন খৰি কাটিব পৰা লোহাৰৰ কুঠাৰ। খৰিকটীয়াই নহয় বুলি কোৱা দেখি জলদেৱতা পুনৰ পানীৰ মাজলৈ সোমাই গ'ল আৰু খৰিকটীয়াৰ কুঠাৰখন আনি সুধিলে, এইখনেই তোমাৰ কুঠাৰ নহয়নে? নিজৰ কুঠাৰখন দেখি খৰিকটীয়াৰ ৰং চাই কোনে। তেওঁ জলদেৱতাক ক'লে, হয় হয় প্ৰভু, এইখনেই মোৰ কুঠাৰ। আপোনাৰ কৃপাতেই মই মোৰ হেৰুৱা কুঠাৰখন ঘূৰাই পালোঁ। খৰিকটীয়াই সঁচা কথা কোৱা দেখি জলদেৱতা সন্তুষ্ট হ'ল। তেওঁ সত্যনিষ্ঠ খৰিকটীয়াক প্ৰথমে লোহাৰ কুঠাৰখন দিলে, তাৰ পাছত সোণৰ আৰু ৰূপৰ দুয়োখন কুঠাৰ উপহাৰ দি সেইখিনিৰ পৰা অন্তৰ্ধান হ'ল। পিছে খৰিকটীয়াই কিনো হ'ল ততেই ধৰিব নোৱাৰিলে। তাৰ পাছত তেওঁ কুঠাৰকেইখন সামৰি ঘৰমুৱা হ'ল। ঘৰলৈ গৈ তেওঁ ওচৰ চুবুৰীয়া সকলোকে জলদেৱতাৰ কাহিনী কৈ শুনালে আৰু কুঠাৰ দুখনো দেখুৱালে। খৰিকটীয়াৰ কথা শুনি সকলো আচৰিত হ'ল। তাৰে এজন খৰিকটীয়া বৰ লোভী আছিল। তাৰ মনত এটা বেয়া বুদ্ধি খেলালে। সি পাছদিনাখন হাতত কুঠাৰ এখন লৈ নদীৰ পাৰৰ গছ এজোপা কাটিবলৈ ধৰিলে।
গছজোপাত দুই তিনিবাৰমান ঘপি আহি কোঠাৰখন নদীৰ পানীত পেলাই দিলে। তাৰ পাছত সি কোঠাৰখন হেৰুৱাৰ দুখত ৰাউচি জুৰি কান্দিবলৈ ধৰিলে। তাৰ কান্দোন শুনি সেইদিনাও পানীৰ পৰা জলদেৱতা ওলাই আহিল আৰু সিনো কিয় তেনেদৰে কান্দিছে সুধিলে। তেতিয়া খৰিকটীয়াই তাৰ কোঠাৰ হেৰুৱাৰ কথা বিৱৰি ক'লে। তাৰ কথা শুনি জলদেৱতাই পানীত বুৰ মাৰি পানীৰ পৰা এখন সোণৰ কোঠাৰ আনি দিলে আৰু সুধিলে, এইখন তোমাৰ কোঠাৰ নেকি? সোণৰ কোঠাৰৰ চিকমিকনি দেখি খৰিকটীয়াই লোভ সামৰিব নোৱাৰিলে। সি লগে লগে কৈ উঠিল, হয় হয় প্ৰভু, এইখনেই মোৰ কোঠাৰ। এই দুষ্ট খৰিকটীয়াৰ কথা শুনি জলদেৱতাৰ বৰ খং উঠিল। তেওঁ ততালিকে ক'লে, তোমাৰ দৰে মিছলীয়া আৰু লোভী লোকে এই কোঠাৰ পাবৰ যোগ্য নহয়। এই বুলি কৈ তেওঁ কোঠাৰখন পানীলৈ দলিয়াই দিলে আৰু নিজেও তাৰ পৰা অন্তৰ্ধান হ'ল। তেতিয়া সেই দুষ্ট খৰিকটীয়াই নিজৰ ভুল বুজি পালে। মিছা কথা কোৱা কাৰণে লাভটো নহ'লে তাৰ হাতত থকা কোঠাৰখনো হেৰুৱাবলগীয়া হ'ল। গতিকে আমি কেতিয়াও অতিকে লোভ কৰিব নাপায়।